এদিন এজনী ছোৱালীয়ে তাইৰ মৰমৰ কেমেৰাটো লৈ ফটো তুলি আছিল। তাইৰ ফটোবোৰ ধুনীয়া হোৱা দেখি ফূৰ্তি পাই তাই নাচিবলৈ ধৰিলে। এনেকৈ নাচি থাকোঁতে কেমেৰাটো পৰি ভাগি থাকিল। তেতিয়া তাই পেলাওঁ নেপেলাওঁকৈ তাইৰ কেমেৰাটো ডাষ্টবিনত পেলাই ঘৰলৈ গুচি আহিল। কিন্তু কেমেৰাটো হঠাৎ ফেৰ উঠিল আৰু নিজে নিজে ফটো তোলাৰ চেষ্টা কৰিলে, কিন্তু ফটোবোৰ ভাল নহ'ল। তেতিয়া সি তাইক বিচাৰি পিছে পিছে যাব ধৰিল। আৰু ঘৰৰ ওচৰ পাওঁতে তাই দৰজা মাৰি সোমাই গ'ল। তেতিয়া সি উপায় নাপাই কিছুমান ফটো তুলিলে আৰু সেই ফটোবোৰ মিলাই মিলাই তাই ফটো এখন বনালে। সেই ফটোখন তাইক দেখুৱাই দিয়াত তাই বৰ ফূৰ্তি পালে আৰু মৰমৰ কেমেৰাটোক সাৱটি ধৰিলে।